আজি মাংস পকৰি বনাম বুলি ভাবিছোঁ। এই চচটো পাতি ল'লোঁ। চচটো পাতি লৈ মই মাংস কিটুকুৰা দি দিওঁ। ব্ৰইলাৰ মাংস হয়, একেবাৰে কোমল অংশ লৈছোঁ, বৰ বেছি টান নহয়, 3 পিচ লৈছোঁ। বেছিকৈ নবনাওঁ, কমকৈ বনাম। অকণমান নিমখ দিছোঁ আৰু অলপমান হালধি দিছোঁ। হালধি দি বইল কৰিম। তাৰপিছত এই পটল 3-4 টুকুৰামান দি দিছোঁ যাতে গোন্ধটো নাহে। আৰু এইখিনি দাইল আৰু পিঁয়াজ দিছোঁ অকল। মিক্সিকত দি লওঁ। মিক্সিকত দি ধুনীয়াকৈ পেষ্ট বনাম। ধুনীয়াকৈ পেষ্ট বনাই মই আকৌ এইখিনি চাব লাগিব, পেষ্টটো ভাল হৈছে নে নাই হোৱা। যদি নাই হোৱা আকৌ ধুনীয়াকৈ পেষ্ট কৰিব লাগিব। কিন্তু পেষ্ট ধুনীয়া হৈ গৈছে। এয়া পেষ্টখিনি ধুনীয়া হৈ গৈছে। উলিয়াই ল'লোঁ। উলিয়াই লৈ ধুনীয়াকৈ আকৌ মই নিমখ অকণমান দিব লাগিব। নিমখ লৈ এতিয়া এইকেইটুকুৰা ব্ৰইলাৰ মাংস বইল কৰিছিলোঁ, এইকেইটুকুৰা সৰু সৰুকৈ কাটিব লাগিব যাতে ডাঙৰ নহয়। সৰু সৰুকৈ কাটি লৈছোঁ, নহ'লে খাবলৈ সোৱাদ নালাগিব। ডাঙৰ হ'লে ভিতৰত মছলা নুসুমাব, সেইকাৰণে সৰু সৰুকৈ কাটি ল'লোঁ মই। এয়া দেখিছেনে, সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া হৈ গৈছে কটা। এতিয়া পেষ্টখিনি লৈ লওঁ। পেষ্টখিনি লোৱাৰ পিছত ইয়াত নিমখ, হালধি আৰু মাংস কেইটুকুৰা দি ল'লোঁ। দি লোৱাৰ পাছত আকৌ মই এয়া দেখিছে নহয়, এতিয়া অকণমান জিৰা গুড়ি দিলোঁ আৰু অকণমান চিলি গুড়ি দিলোঁ। চিলি দিলে ভাল লাগে খাবলৈ, জ্বলা হয়। এয়া জিৰা গুড়ি আৰু নিমখ, নিমখো আগতেও দিয়া আছিলে বাৰু, এতিয়া অকণমান আৰু দি লৈছোঁ। ধুনীয়াকৈ হাতেৰে সানি ল'লোঁ এনেকৈ। বৰ বেছিকৈ পিটিকিব নালাগে, লাহে লাহে সানিব আপোনালোকে, যাতে মাংসখিনি ভাগি নাযায়। মানে এইবাৰ তাৱাখন পাৰি পিনে তেল অকণমান দি দিলোঁ। তেলখিনি গৰম হোৱালৈকে ৰখিবই লাগিব। তেল যেতিয়ালৈকে অকণমান ধোঁৱা জাতীয় নোলায় তেতিয়ালৈকে আপোনালোকে এইখিনি নিদিব। এতিয়া হৈ গৈছে, মই এটা এটাকৈ পকৰি দি গৈ আছোঁ। চাওক, এফালৰ পৰা সিজিবলৈ আৰম্ভ কৰিব। এয়া এটা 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 এটাকৈ দি গ'লে মানে ধুনীয়াকৈ সিজিবই পকৰিখিনি। এয়া দি গৈ আছোঁ। এনেকৈ দিব। দিয়াৰ পিছত আপোনালোকে লাহে লাহে ইহঁতক লৰাবলৈ চেষ্টা কৰিব। লৰাই দিব অকণ অকণ। এয়া চাওক, দেখিবলৈও বৰ ধুনীয়া লাগিছে দেই। খাওঁ খাওঁ লাগি গৈছেগৈ। কেনেকুৱা লাগিছে বাৰু? দেখিবলৈতো বৰ ধুনীয়া হৈছে, কিন্তু খাই চালেহে গম পাম আৰু।
কেনেকুৱা লাগে, হয়নে নহয় বাৰু? এয়া চাওক, লাহেকৈ ৰঙচুৱা পৰি আহিছে এটা ছাইডে। ৰঙচুৱা পৰাৰ পিছতে এনেকৈ লুটিয়াই দিছোঁ। এনেকৈ লুটিয়াই দিলে মানে ধুনীয়াকৈ সিজিব। এয়া চাওক কি ধুনীয়া হ'ল। এতিয়া এটি এটিকৈ লৈ পিনে খোৱাৰহে সময় আৰু। ভিডিঅ'টো শেষলৈকে চাব, চাই ভাল পালে লাইক কমেণ্ট কৰিব।